বটল হয় ন আমি যেনিবা ঘৰতে কোক খাইছোঁ আমি কোক মানে চবেই আমি খাওঁ তো তেনেকুৱা যোনবোৰ বটল হয় আমি বটলবোৰ পেলাই দিওঁ যোনটো মানে আমাৰ এনভাইৰনমেণ্টৰ কাৰণে ফ্ৰেণ্ডলি নহয় চ' আমি এনেকৈ ট্ৰাই কৰিছোঁ আমাৰ গ্ৰুপটোৱে যে আমি তেনেকুৱা বস্তুবোৰ আমি ইউজ কৰি পেলাই কিবা কৰিব পাৰি নেকি কিবা নমস্কাৰ এণ্ড গুড ইভিনিং আৰু আজি হৈছে মঙলবাৰ আৰু মানে কি মই এতিয়া ইউনিভাৰ্চিটিত আছোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় আপোনালোকে নিশ্চয় এতিয়া গম পাইছে আৰু কি কৈছে আৰু মানে মেমে মানে আমাক এছাইনমেণ্ট দিছে মানে আৰু আমি মানে কি বনাব লাগিব আৰু মানে ৱেষ্ট মেটেৰিয়েল আৰু অৰ্গেনিক মানে আপোনাৰ অৰ্গেনিক মেটেৰিয়েল মানে ছাপ'জ কালেক্ট কৰি পেলাই ইউনিভাৰ্চিটি কেম্পাছত যিবোৰ বস্তু আছে ন সেইবিলাক কালেক্ট কৰি পেলাই মানে এছাইনমেণ্ট বনাব লাগে মানে যিটো মানে যোনে যি পাৰে আৰু আমাৰ টীমত 6জন আছে আৰু এই 6জন টিমে আমি মানে কালেক্ট কৰিছোঁ আজি আৰু কাইলৈ চ' 2 দিন দিছে মেমে আৰু আমি কালেক্ট কৰিছোঁ কেইটামান বস্তু কালেক্ট কৰিছোঁ চাব আৰু মানে সম্পূৰ্ণ ভিডিঅ'টো হ'ব কাইলৈ কিছুমানে নিজৰ মানে জেগাবোৰ ছাপ'জ কিছুমানে ইয়াত চাগে কাইলৈ কি বনাব গম নাপাওঁ বাৰু কাইলৈহে হ'লেহে দেখা পাম মানে এইটো মানে বেলেগ টিমে মানে কিবা কৰিছে মানে নিজৰ কাৰণে মানে কাইলৈ কাৰণে ৰখাই থৈছে আৰু মানে এইবিলাকৰ আৰু চ' ভাল লাগিব কাইলৈ আৰু মানে যেতিয়া বনাই সম্পূৰ্ণ হ'ব ন তেতিয়া সম্পূৰ্ণ ভাল লাগিব আৰু আমাৰ মানে বিশেষকৈ আমাৰ টীমটো বহুত ভাল হ'ব বুলি ভাবি আছোঁ আৰু এতিয়া টাইম হৈছে 4 বাজিলে আৰু লাষ্ট এটা ক্লাছ আছে আৰু ক্লাছ কৰি মেলি মানে আজিৰ দিনটোৰ কাৰণে হৈ যাব চ' ক্লাছৰুম দেখাই দিছোঁ আমাৰ মানে ষ্টুডেণ্ট অলপ বেছি ন আমাৰ ছ'চিয়েল ৱৰ্কাৰ থাৰ্ড ছেমৰ চ' মানে ছাৰসকলে মানে ইয়াতে মানে কিবা কৰে মানে ক্লাছ কৰে হা কি হ'ল ক'ত বহিম বে ইয়াতে বহিম আৰু এইফালে আড্ডা চলি আছে মানে ক্লাছৰুমৰ মানে ছাৰ অহা নাই এতিয়া চ' আড্ডা চলি আছে কি চলি আছে ইয়াত তই যিটো ক'লি আড্ডা কিহৰ পৰা চলি আছে এইটো পাপনদাৰ পৰা কিহৰ পাপন দা তুমি চিনি নোপোৱা পাপনদা কাইলৈ এছাইনমেণ্টৰ কাৰণে কি ভাবিছ মানে আচলতে কি হৈছে আমাৰ ছেমিষ্টাৰ আমাৰ ল'ৰা মানে বুলিবলৈ একেবাৰে নাই মানে ক'বলৈ গ'লে টোটেলি আছে 69জন ষ্টুডেণ্ট তাৰে ল'ৰা আছে 10জন সেইকাৰণে কি হয় মোৰ ভিডিঅ'বোৰত চবত মানে প্ৰায়ভাগ মানে ছোৱালী দেখা পাব বাৰু দেই সেইবুলি আপোনালোকে বেলেগ বুলি নাভাবিব আৰু মোৰ ভিডিঅ'ত অনলি ছোৱালী আহে বুলি নাভাবিব মানে হে ভগৱান তেৰি লীলা আপৰম্পাৰ হে আৰু আমাৰ মানে ছ'চিয়েল ৱৰ্কৰ থাৰ্ড ছেমিষ্টাৰ মানে আৰু এজনী ইউটিউবাৰ হৈছে এই যে নিকিতা ফুকন আৰু নতুনকৈ খুলিছে মানে ইউটিউবাৰলৈ আৰম্ভণি কৰিছে আৰু 2-3টামান ভিডিঅ' দিছে আৰু আপোনালোকে যদি ভাল লাগে মই বাৰু লিংকটো বাৰু ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে এবাৰ চাব পাৰে মানে আপোনালোকে ৰাজাৰ চেনেলটো বহুত মানে মৰম দিব ছাপোৰ্ট কৰিব বহুত মানে ভাল মানে বহুত ভাল কণ্টেণ্টবিলাক ক্ৰিয়েট কৰি আছে চাইছোঁ আপোনালোকে প্লিজ তাৰ চেনেলটো ছাপোৰ্ট কৰিব প্লিজ থেংক ইউ আৰু চেম টু ইউ থেংক ইউ নমস্কাৰ এণ্ড গুড মৰ্ণিং আৰু মই এতিয়া মানে ইউনিভাৰ্চিটি আহি পালোঁ মানে অলপ আজি সোনকালে আহিলোঁ কালি কৈছিলোঁ আজি এছাইনমেণ্ট আছে মেমৰ মানে ক্লাছ ফাৰ্ষ্ট পিৰিয়ডতে আছে মানে 9টাৰ পৰা 10টাত আছে চ' এঘণ্টাৰ ভিতৰতে মানে আমাৰ এছাইনমেণ্টটো মানে কমপ্লিট কৰিব লাগিব আৰু এছাইনমেণ্টৰ টপিক হৈছে মানে ৱেষ্ট মেটেৰিয়েলৰ আৰু বা অৰ্গেনিক মেটেৰিয়েলৰ মানে বেছ কৰি মানে এটা মানে এছাইনমেণ্ট বনাব লাগে একচুৱেলি মই মানে থাৰ্ড ছেমত মানে আমাৰ MSW মানে থাৰ্ড ছেমৰ পৰা মানে স্পেচিয়েলাইজেশ্যন ল'ব লাগে আৰু মই লৈছোঁ CD মানে কমিউনিটি ডেভেলপমেণ্ট চ' অলপ সোনকালে আহিলোঁ আজি মই আৰু এইফালে আমাৰ মেম্বাৰ চব ছোৱালী হয় মানে মোৰ মেম্বাৰ মানে যিবোৰ মেম্বাৰ আছে মোৰ লগত চ' ইহঁত অলপ দেৰি কৰিছে মানে কৈছিলোঁ ৰাতিপুৱা ফোন কৰিছিলোঁ অলপ সোনকালে আহিবলৈ কাৰণ আমি কম সময়ৰ ভিতৰতে বনাব লাগে ন চ' আহিব চাগে আৰু মানে কি এছাইনমেণ্টটো বনাবলৈ যাওঁতে মানে আৰু কিছুমান মানে মই মোৰ ৰুমৰ পৰা মানে ইউজ কৰা বটল মানে ৱেষ্ট মেটেৰিয়েল কেইটামান আনিছোঁ মানে আৰু মোৰ লগৰকেইটা আনিব কেইটামান আৰু সেইদৰে মানে জাষ্ট এঘণ্টাৰ ভিতৰত মানে বনাব লাগিব মানে ইউনিভাৰ্চিটিতে বনাব লাগিব ৰুমত বনালে নহ'ব ইয়াতে বনাই মেলি এঘণ্টাৰ ভিতৰত মানে ফিনিছ কৰিব লাগিব চ' মই কি আনিছোঁ দেখাই দিছোঁ এয়া মোৰ বেগ আৰু বেগত আছে মজা বটল 2টা আৰু ইফালে পানী বটল
দুটা আছিলে মানে তিনিটা আছে আৰু তিনিটা মানে টোটেল 5টা বটল লগতে এই চাকু আৰু এই 5টা বটল আৰু বটল দুটামান আনিব কৈছিলোঁ আনিব চাগে আৰু মানে দেখা যাওক কি হয় মানে কি বনাওঁ ইমান কম সময়ৰ ভিতৰতে কি বনাওঁ দেখা যাওক আৰু যোৱাকালি কেইটামান দুটা বস্তু মানে লুকাই থৈ দিছিলোঁ চ' সেই দুটাও হ'ব আমাৰ ৱেষ্ট মেটেৰিয়েল পিটত সেই দুটাও হ'ব চ' বনাম আৰু কিবা এটা ভাল লাগিব ৰচি বিচাৰি পালোঁ ইউনিভাৰ্চিটি মানে কেম্পাছতে চ' আচলতে মানে মেমৰ ক্লাছ 3 নম্বৰত আছিলে মোৰ মানে ভুল হৈ গ'ল চ' এতিয়া দুটা ক্লাছ কৰি মেলি এতিয়া কামবোৰ আৰম্ভ কৰিছোঁ আৰু লাহে লাহে চ' দেখাই দিম আৰু ভাগ্য চয়নিকা অংকিতা আৰু এইফালে বনাই আছে মানে আৰু বটলকেইটা সেইকেইটা মানে লাহে লাহে বনাই আছোঁ আৰু হয় নাই আৰু এইফালে ধুনীয়া হৈছে ন আৰু বাকী মেম্বাৰে কিছুমান কাম কৰি আছে দেখাই দিছোঁ আজি নহ'ব যেন পাইছোঁ ন দেখাই দে চিৰি তলৰ পৰা কেইটামান ৱেষ্ট এনেই পৰি আছিলে তেলৰ বটল আচ্ছা। কলেজৰে মানে ইউনিভাৰ্চিটি চ' সেইখিনি আমি লৈ আহিছোঁ এতিয়া ইয়াতে আমি ৰুম আৰু এয়া আমাৰ গ্ৰুপ মেম্বাৰ এজন বেলেগ গ্ৰুপৰ হয় এয়া আমাৰ মানি প্লাণ্ট লৈ আহিছে আচ্ছা ত' আমি এইকেইটা কিনাৰৰ ছাইডৰ ৱেল্ডিঙৰ দোকান আছে তাত আমি কটোৱাই আনিছোঁ আমি ওচৰ পাজৰৰ চব ৰিচৰ্চ ইউজ কৰিছোঁ আৰু আচ্ছা আচ্ছা এতিয়া খাই আহিছোঁ এইটো বাৰু পৰি আছিলে ৰাস্তা খাই আহিছে আমাৰ খাই আহিছোঁ মানে ন অঁ না ঠিক আছে মাটি ইয়াৰ পৰা ল'বি ন নহয় মাটি আমি ইয়াৰ পৰা ল'ম ইয়াৰ পৰা ল'বি ন আমাৰ সুব্ৰতাই এতিয়া উলিয়াই আছে মাটি আৰু মাটি বহুত সাৰুৱা হ'ব যেন পাইছোঁ মাটি দেখিয়ে মানে কালাৰ একদম সাৰুৱা লাগিছে এই ভাইটো কি ৰুইছে এইটো কালামচু বুলি কয় আচ্ছা মানে এইটো কি গাৰ্ডেন নেকি বা এইটো শাক পাচলি কিবা নেকি মিক্সাৰ ন ঠিক আছে আমি মানে আমাৰ হয় কালামচু এইটো ফুল হয় এনেকৈ ৰুবলৈ কৈছে এইটো ক'ত পালে এইটো মোক দিবি না ক'ত আছে এয়া আমি ৰুম হা এয়া আমি মোৰ মালিক তহঁতৰ মানে মালিকৰ ঘৰৰ পৰা দিছে মালিক ঘৰৰ পৰা দিছে না ধুনীয়া আছে আৰু এইফালে এইটো এইটো ইন্দ্ৰমালতী মালতী ন এইটো ইন্দ্ৰমালতী এইটো কালামচু কালাঞ্চু ন এইটো কালামচু আৰু এইফালে সেইটো তোমাৰ এইটো দুপৰটেঙা পাতটো যে অঁ ইন্দ্ৰমালতী নেকি এইটো কি এইটো ইন্দ্ৰমালতী আৰু এইফালে এইটো গোলাপ হয় ন ৰঙা নে বগা গোলাপ এইটো ৰঙাটো এইটো কি মানি প্লেন নেকি মানে ন বেম্বো কিবা হয় বেম্বো বেম্বো হয় এইটো বেম্বো প্লেন নে কিবা বুলি কয় নহয় নাই কাম কৰি আছোঁ গোটেইখন উঘালি পেলালা কেলে এইটো কেলে কৰা হৈছে কোৱা মানে কি উদ্দেশ্য কি মানে কিবা ছাজেশ্যন দিব বিচাৰিছা নেকি মানে বেলেগক মানে তেনেকৈ বা কি কৰিব বিচাৰিছা ৱেষ্ট মেটেৰিয়েল গোটালোঁ ন গোটাই মানে কি কৰিব বিচাৰে ৰিচাইকেল বা তেনেকৈ আমি প্লাষ্টিকটো ৰিইউজ কৰিবলৈ বিচাৰিছোঁ ৰিচাইকেল কৰিব লাগে ন চব চ' আপোনালোকে কৰিব পাৰে আৰু আপোনালোকে ঘৰত কৰিব পাৰে আৰু যিবোৰ মানে ব্যৱহাৰ কৰা বটল চাপ'জ যিবিলাক বটল আপোনালোকে ইয়াৰ ভিতৰত মাটিও অঁ এইবিলাক কাটি মেলি মাটি ভৰাই মেলি ধুনীয়া ফুল চুল ৰুব পাৰে আৰু ঘৰৰ এটা চুকত থ'ব পাৰিব এনেকুৱা ৰাইচৰ যিবোৰ মানে চাউলৰ যিবোৰ বেগ আছে সেইবোৰ ইউজ কৰিব পাৰে ন অকণমান সৰুকৈ কাটি লৈ পিনি সৰুকৈ কাটি এইখিনিতো আপোনালোকে গছ পাৰে নমস্কাৰ এণ্ড গুড ইভিনিং আৰু আজি হৈছে 3 নম্বৰ ডে মানে আমি 3 দিন ধৰি কাম কৰি আছোঁ মানে এছাইনমেণ্টত জাষ্ট এদিনত জাষ্ট 10-15 মিনিট আধা ঘণ্টা তেনেকৈ কাম কৰোঁ চ' মানে একেদিনে মানে সম্পূৰ্ণ কৰিব পৰা নাই মানে কামবোৰ চ' মানে অলপ দীঘলীয়া হৈছে আজি হৈছে 3 নম্বৰ ডে মানে যিমান আজৰি টাইমত যিমান 10-15 মিনিট পাওঁ চ' সেইটোকে কৰোঁ টিমে কাম চলি আছে আৰু এইবিলাকত মানে মাটি ভৰাইছে হয় নাই চ' এইবিলাকত মানি প্লেন হওক বা কি আছে নামবোৰ জানো নেকি মানি প্লেণ্ট এটা মেচিনৰ হেৰি আছে মেডিচিনৰ এটা প্লেণ্ট আছে মেডিচিনৰ আছে ন হয় ঠিক আছে আমি পেট বিষ হ'লে খাওঁ পেট বিষ হ'লে খাব পাৰে ন আমাৰ এছাইনমেণ্টৰ বিষয়ে কিবা এটা কবি নেকি
এছাইনমেণ্ট মানে আমাৰ চিডিখিনি এছাইনমেণ্ট দিছে চিডি মানে হৈছে কমিউনিটি ডেভেলপমেণ্ট আমাক তাত মানে এছাইনমেণ্টটো এনেকুৱা দিছে যোনখিনি ৱেষ্ট মেটেৰিয়েল হয় ন আমি যদি ঘৰতে কোক খাইছোঁ আমি কোক মানে চবেই আমি খাওঁ তো তেনেকুৱা যোনবোৰ বটল হয় আমি বটলবোৰ পেলাই দিওঁ যোনটো মানে আমাৰ এনভাইৰনমেণ্টটোৰ কাৰণে ফ্ৰেণ্ডলি নহয় চ' আমি এনেকৈ ট্ৰাই কৰিছোঁ আমাৰ গ্ৰুপটোৱে যে আমি তেনেকুৱা বস্তুবোৰ আমি ইউজ কৰি পেলাই কিবা কৰিব পাৰি নেকি কিবা ক্ৰিয়েটিভ কিবা কৰিব পাৰি নেকি আমি তেনেকুৱা বটলছবোৰত মানে কিছুমান মানি প্লেণ্ট হওক কিছুমান মেডিচিনৰ কিছুমান প্লেণ্টছ হওক সেইবোৰ মানে আমি তাত লাইক প্লেণ্টেশ্যন কৰিম বুলি ভাবিছোঁ তো মানে আমাৰ ইউনিভাৰ্চিটিৰ ক'ৰবাত যোনবোৰত আমি তাত হেং কৰিব পাৰোঁ যোনখিনি আমি তাত থ'ব পাৰোঁ তেনেকৈ আমি বনাম বুলি ভাবিছোঁ আৰু তেনেকুৱাই আৰু বেলেগে বহুত বেলেগ বনাইছে চ' আপোনালোকে পাৰে হয় নাই আপোনালোকে ঘৰত যিবোৰ বস্তু আছে সেইবিলাক কালেক্ট কৰি পেলাই এনেকৈ বনাব পাৰে আৰু ঘৰৰ খিৰিকী হওক বা দুৱাৰ ওচৰ হওক বা তেনেকৈ ৰাখিব পাৰে ধুনীয়াকৈ ৰাখিব পাৰে আৰু চোৱা চিতা কৰিব পাৰে মানে যদি আৰু ভাল লাগিব ন যিমান হ'লেও ভাল লাগে ফুল এটা হওক বা তেনেধৰণৰ মেডিচিন হওক বা আৰু তেনেধৰণৰ এল'ভেৰা হওক বা তেনেকৈ ভাল লাগে ন চ' ভাল লাগিল কৰি থৈছে কিছুমান টিমে এইফালে কৰি থৈছে আৰু এইবিলাক হৈছে এইবিলাকত জাষ্ট পানী দি থৈছে বাৰু মানে কি কৰিছে এই শিপা ওলাব দি থোৱা আছে মানে পানীত কেইদিনমান থ'লে চাগে কাইলৈ পৰহিলৈ অলপ হ'লেও এই আপোনালোকক দেখাই দিছোঁ এইফালে চাওক এইফালে শিপা ওলাই গ'ল এইবিলাকত ওলাইছে চ' মানে এইবিলাকতো ওলাব দি থোৱা আছে মানে চ' মানে কাইলৈ পৰহিমানত ইয়াত মাটি ভৰাই দি দিব আচলতে মানে কি আমাৰ এছাইনমেণ্ট কি হৈছে মানে আমাক মাৰ্কিং কৰিব এতিয়া নহয় নৱেম্বৰ মাহত আমি যিবোৰ এতিয়া কাম কৰোঁ মানে সেইবিলাক মানে নৱেম্বৰ মাহলৈকে ভাল হ'ব লাগিব আৰু আমাৰ চোৱা চিতা কৰা দায়িত্ব আমাৰে হয় আমি মানে সেইবিলাক মানে নৱেম্বৰ মাহলৈকে চোৱা চিতা কৰিব লাগিব পানী দিয়া হওক বা মানে ডাঙৰ দীঘল কৰা হওক বা সেইবিলাক কৰিব লাগিব আৰু নৱেম্বৰ মাহত মানে মেমে সেইবিলাক আমাৰ মাৰ্কিং কৰিব আৰু মেম হৈছে আমাৰ HOD দীপশিখা মেম আৰু মানে কি হৈছে আমাৰ মানে দিনটো অলপমান দীঘলীয়া হৈ গৈ আছে মানে দিনত অলপ কাম কৰোঁ ন চ' আৰু দীঘলীয়া হ'ব আৰু টিম কেইটামানৰ কাম মানে কৰি আছে সিহঁতে লাহে চ' সিহঁতৰ সম্পূৰ্ণ নাই হোৱা চ' মই ভাবোঁ ভিডিঅ'টো ইয়াতে কমপ্লিট কৰি থৈ দিওঁ নহ'লে বহুত দিন লাগিব মানে ভিডিঅ' এটা বনাবলৈ যাওঁতে চ' বাই চি ইউ নেক্সট ডে আৰু এই দুজনী চাওক মডেলিং এই ৰিলছ বনাব আহিছে এইটো হাই राजा जी अपनी शक्तियों का पूरा इस्तेमाल कर रहे हो अब अगर तुम लोग नए हो तो सब्सक्राइब करो वो जो लाल वाला बटन है उसके साथ स्कैम करो या फिर महफिल जमाओ मुझे नहीं पता बस क्लिक हो जाना चाहिए